Hello friends, moi akain karu. Moi ajushi apnalo hokolu ke amar channel Ahum Sisters hole swagatam janaisu. Jodi apnalo ke amar channel tu na notun koi aise tete hale please amar channel ko subscribe kori dibo. Usorde thaka bell icon tu tipi dibo. Aru amar video bilak sai bini bhal pale please like kori dibo. Share kori dibo. Aru apnalo ke video ko sai kene ka pare please comment kori janabo. Friends, eti ami tete amar video tu start koru. Aji ami botasrai mangkho banam. প্রথমে আমি এটা মাংসখিনি ধুই ললো আৰু একেবাৰে সিম্পল ষ্টাইলত বনাম আমি প্ৰথমে আমি পিয়াজখিনি কাটি ললো নহৰু লৈছো আৰু আদা লৈছো আৰু আমি আলু এড কৰিম সো আলু কাটি ললো দুটামান মাছলা আমি রেড চিলি লৈছো তাৰ পৰা জালুকৰ গুৰি ধনিয়াৰ গুৰি আৰু লগতে আমি যিখিনি আদা নহৰু লৈছিলো সেইখিনি পেষ্ট কৰি ললো আৰু অলপ হালধি লৈছো আমাৰ সকলোবোৰ জুগাৰ হৈ গ'ল এতিয়া আমি মাংখটো বনাবলৈ আৰম্ভ কৰো প্ৰথমে আমি কেৰাহীটো গৰম কৰি তেলখিনি দি দিলো এতিয়া তেলখিনি গৰম হোৱা পিছত আমি ইয়াত পিয়াজখিনি দি দিছো কেৰাহীত আমাৰ পিয়াজখিনি দিয়া হৈ গ'ল এতিয়া আমি পিয়াজখিনি অকণমান ৰঙচুৱা নোহোৱালৈকে ভাজি থাকিম তো ফ্ৰেণ্ডছ আপোনালোকে যদি বটাচৰ মাংস খাই ভাল পায় তেতিয়া হলে আপোনালোকে কেনেকৈ বনাই আমাৰ লগত শেয়ার কৰিব আৰু আমাৰ ফার্স্ট টাইম আছিলে আমাৰ ভাল লাগিলে খাই কাৰণে আপোনালোকৰ লগত শেয়ার কৰিলো একেবাৰে সিম্পল ৰেচিপি বাট টেস্টি পিয়াজখিনি ৰঙচুৱা হৈ যোৱাৰ পিছত আমি এটা আদা নহৰু পেষ্টখিনি দি দিছো যেতিয়া লৈকে আদা নহৰু যেটো কেঁচা সোৱাদ থাকে সেই সোৱাদটো নাযায় তেতিয়া লৈকে আমি ভাজি থাকিম আজি আমি একেবাৰে ঘৰুৱা ষ্টাইলত একেবাৰে চিম্পলকৈ ৰেচিপিটো বনাইছোঁ আমাৰ মছলাখিনিও ধুনীয়াকৈ ভজা হৈ গৈছে এতিয়া আমি ইয়াতে মাংসখিনি দি দিছোঁ মাংসখিনিৰ লগত যাতে মছলাখিনি ভালদৰে মিহলি হৈ যায় সেইকাৰণে আমি ভালদৰে লৰাই দিছোঁ মাংসখিনি আৰু তাৰপিছত আমি মাংসখিনি ঢাকন দি অলপ সময় ৰাখি থ'ম মাংসখিনি ঢাকি দি আমি গেছটো শ্লিমত থৈ দিম মাংসখিনি অলপ সিজাৰ পিছত আমি ইয়াত আলুখিনি দি দিছোঁ আলুখিনিও যাতে ধুনীয়াকৈ মছলাৰ লগত মিহলি হৈ যায় সেইকাৰণে আমি লৰাই দিছোঁ এতিয়া আমি যিখিনি জালুকৰ গুড়ি লৈছিলোঁ সেইখিনি দি দিছোঁ লগতে সোৱাদ অনুযায়ী আমি নিমখ দি দিছোঁ এতিয়া আমি সকলোবোৰ হাতেৰেদি মিহলি কৰি দিছোঁ আমাৰ মাংসখিনি অলপ গ্ৰেভি টাইপত লাগে সেইকাৰণে আমি ইয়াত পানী এড কৰিছোঁ অলপ পানী দিয়াৰ পিছত আমি অলপ সময় উতলিবলৈ দিম এতিয়া আজি আমাৰ ৰেচিপিটো হৈ গ'ল বনাই এতিয়া আমি গেছটো অফ কৰি দিওঁ তো ফ্ৰেণ্ডছ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাম আজিলৈ ইমানতে ভিডিঅ'টো শেষ কৰি আজিলৈ বাই